আজি মই বনাম সহজতে বনাব পৰা এবিধ কেক। তাৰ বাবে লৈছোঁ মই কণী 3টা, এটা লোকেল কণী লৈছোঁ আৰু 2টা দোকানৰ পৰা অনা কণীয়ে লৈছোঁ। চেনি লৈছোঁ, 1 বাতি লোৱা নাই, অকণমান কম লৈছোঁ। ময়দা লৈছোঁ 1 বাতি, ৰিফাইন লৈছোঁ 1 বাতি আৰু এইটো বেকিং সোডা। এতিয়া মই এইবিলাক গোটেইখিনি কি কৰিম, সংযোগ কৰি মিক্সিত বা হাতেৰে ফেটি ল'ম। এতিয়া মই কি কৰিম, এই চেনিখিনি মই ধুনীয়াকৈ মিক্সিত মাৰি গুড়ি কৰি ল'ম। চেনিখিনি মই ধুনীয়াকৈ মিক্সিত মাৰি লৈছোঁ। লোকেল কণীটো ধুনীয়াকৈ এনেকৈ মই ভাঙি দিছোঁ। লোকেল কণী আপোনালোকৰ তাত যদি নাথাকে আপোনালোকে ফাৰ্মৰ কণীও দিব পাৰে। লোকেল কণীটো মই জাষ্ট কালাৰ হোৱাকৈ দিছোঁ, কাৰণ কালাৰটো চবৰ ঘৰতে নাথাকে, তাৰ বাবে মই কালাৰটো ব্যৱহাৰ নকৰোঁ। কাৰণ সহজতে চবৰ ঘৰতে কিছুমান এনেকুৱা বস্তু যেনে কণী চবৰ ঘৰতে থাকে, ময়দাও থাকে, চেনিও থাকে, ৰিফাইনো থাকে। সেইকাৰণে মই এইকেইবিধ বস্তু দিয়ে বনাম। এতিয়া কি কৰি মই এইখিনি ধুনীয়াকৈ এনেকৈ মিশ্ৰণ কৰি ল'ম। এইখিনি ধুনীয়াকৈ এনেকৈ মই এইখিনি ভাঙি আপোনালোকক দেখুৱাই আছোঁ। কণী 3টা লৈছোঁ। কণী 3টা মই এতিয়া এনেকৈ মিক্সিত দি দিলোঁ। 1 বাতি ময়দা লৈছিলোঁ, ময়দাখিনিও মই ইয়াত দি দিলোঁ। প্ৰতিটো বস্তু পৰিমাণটো চাই আপোনালোকে ল'ব। আপোনালোকে হাতেৰেও এইটো মিশ্ৰণটো কৰি ল'ব পাৰে। মিক্সিত দিলে মানে পুতুককৈ হয় মিশ্ৰণটো। এইটো ৰিফাইন, 1 বাতি মই ৰিফাইন লৈছিলোঁ, ৰিফাইনখিনিও দি দিলোঁ। এইটো বেকিং সোডাটো আপোনালোকে পৰিমাণ মতে দিব। বেকিং সোডাটো বেছিকৈ দিলে খাই বেয়া লাগিব, তাৰ বাবে মই অলপ দিলোঁ। এতিয়া মই গোটেইখিনি মিক্সিত মাৰি আপোনালোকক দেখুৱাই আছোঁ। মিশ্ৰণখিনি ধুনীয়াকৈ মই এনেকৈ এটা বাতিত উলিয়াই লৈছোঁ মিক্সিৰ পৰা। আপোনালোকে মিক্সিত নকৰিবও পাৰে, এনে হাতেৰেও কৰিব পাৰে। ইয়াত মই মিক্সিত কৰি লৈছোঁ। আৰু এই বাতিটোত যিহেতু মই বনাম, এই বাতিটোত অলপ মই ৰিফাইন দি লৈছোঁ। ৰিফাইনটো গোটেই বাতিটোত মই লগাই ল'ম। গোটেই বাতিত লগাই পেলাই এই মিশ্ৰণখিনি মই ইয়াত দি দিম। যিহেতু মই এইটো বাতিত বনাম, এই বাতিটোত বনালে ধুনীয়া চাইজ এটা আহিব। আৰু মই এইফালে নিমখ, যিহেতু মই কেৰাহীত বনাওঁ, অভেনত নবনাওঁ। যিহেতু সকলোৰে ঘৰত অভেন নাথাকে, কেৰাহীত বনাম, তাৰ বাবে মই নিমখ দিছোঁ। এইটো ষ্টেণ্ড দিছোঁ, এই ষ্টেণ্ডটোৰ ওপৰত মই বনাম, আপোনালোকক দেখুৱাই আছোঁ। বাতিটোত মই ধুনীয়াকৈ ৰিফাইন লগাই লৈছোঁ। ৰিফাইন ধুনীয়াকৈ লগাই লৈছোঁ আৰু অলপ ময়দা ছটিয়াই দিছোঁ যাতে কেকটো লাগি নধৰক। এতিয়া মই কি কৰিম, এই মিশ্ৰণখিনি ইয়াত এনেকৈ দি দিম। মিশ্ৰণখিনি মই ধুনীয়াকৈ বাতিটোত মিলাই দিয়াৰ পিছত আপোনালোকক মই দেখুৱাই আছোঁ। মই ধুনীয়াকৈ এটা বাতিত এনেকৈ মিলাই পেলাই ল'লোঁ। এইটো মই এতিয়া জুইত বহাই দিম। ইয়াত ড্ৰাই ফ্ৰুটো দিব পাৰে আপোনালোকে। যিহেতু সকলোৰে ঘৰত ড্ৰাই ফ্ৰুট নাথাকে, মই একোৱেই দিয়া নাই ইয়াত। কাজুও দিব পাৰে, কিচমিচো দিব পাৰে, এইকাৰণে নিদিওঁ। ইয়াত মই এটা চকলেটি ফ্লেভাৰৰ এটা চচ আছে, মিঠা চকলেটি ফ্লেভাৰৰ চচৰ দৰে, কিন্তু এইটো চচ নহয়। এইটো মই ইয়াত এতিয়া এনেকৈ এড কৰি দিম, যাতে কেকটো অলপ অলপ চকলেটি ভাৱ আহে। এতিয়া দিয়া হৈ গ'ল। এতিয়া মই এইটো ইয়াতে এনেকৈ বহাই দিম, বহাই ঢাকনি মাৰি দিম। কেকটো মই এনেকৈ ঢাকনি মাৰি দিলোঁ। মই 5-10 মিনিটৰ মূৰে মূৰে উদঙাই চাম। মিনিমাম 15 মিনিটৰ পিছত মই এনেকৈ দাঙি চাম কেকটো কিমানখিনি আগবাঢ়িছে। এয়া চাওকচোন, কেকটো ফুলি আহিছে। কেকটো হোৱা নাই, এতিয়াও ফুলি আহিছে। মই ভিতৰতখিনি কিবা এটা কাঠি দি খুচি চাই আপোনালোকক দেখুৱাই আছোঁ। এয়া মই বাঁহৰ কাঠি এডাল লৈ আহিছোঁ। কাঠিডাল দি এনেকৈ খুচি চাম কেকটো কিমানখিনি হৈছে। কেকটো হৈয়ে আহিছে। এয়া কেকটো হৈয়ে আহিছে, কাঠিডালত লগা নাই। তথাপিতো আৰু এটা আপোনালোকক মই খুচি দেখুৱাই আছোঁ। এয়া চাওকচোন, কাঠিডালত অলপো লগা নাই, তাৰমানে কেকটো হৈ আহিছে। আৰু এয়া মই কেকৰ জেগাটো খুচি দেখুৱাই দিছোঁ, লাগি অহা নাই। এয়া ধুনীয়াকৈ ধুনীয়াকৈ ওলাই আহিছে। আৰু অলপ সময় পিছতে মই নমাম।
ইয়া কেকটো আমাৰ হৈ গৈছে মাছডোখ সিজা নাছিলে মাছডোখ এতিয়া সিজি গ'ল এয়া চাওকচোন মই কাঠিডাল সুমুৱাই চাই দিছোঁ এতিয়া মই গেছ ষ্টিমটো বন্ধ কৰি দিছোঁ অলপ ঠাণ্ডা হ'ব দি মই কেকটো নমাই ৰাখিম মিনিমাম 5 মিনিটৰ পিছত মই এখন কাঁহীত উলিয়াই আপোনালোকক দেখুৱাই আছোঁ এয়া অলপ ঠাণ্ডা পৰিব দিছোঁ এতিয়া কেকটো মই কি কৰিম চুৰিখনে চাৰিওকাষে এনেকৈ যাতে লাগি নধৰে লাগি ধৰাই নাই অৱশ্যে ধুনীয়াকৈ মোৰ এয়া এৰাই আহিছে এতিয়া মই এখন কাঁহীত উলিয়াই ল'ম কোমল হৈছে কেকটো কোমল হৈছে এইফালেও সিজিছে বস্তুটো মানে অলপ গৰম হৈ আছে তো তাৰ বাবে এতিয়া আপোনালোকক কাটি মই দেখুৱাই আছোঁ চাওকচোন ধুনীয়াকৈ সহজে কাটা গৈছে কেতিয়াবা আপোনালোকে এনেকৈ কম বস্তুত কেক বনাই চাবচোন কেনেকুৱা হয় খাই চাই বনাই মোক কমেণ্ট বক্সত জনাব এই পিচ কেক কাটি ওলোৱা গৈছে চাওকচোন দেখাত কেনেকুৱা হৈছে নাজানো কিন্তু খাই সোৱাদ হ'ব যেন লাগিছে যিহেতু ঘৰত বনোৱা বস্তু হয় আপোনালোকে এনেকৈ ট্ৰাই কৰিব